জীৱনত হাঁহি কান্দন দুখ বেদনা সকলো মিছা হ'ব পাৰে, কিন্তু অকলে অকলে বহি পেলোৱা চকুলো কেতিয়াও মিছা হ'ব নোৱাৰে। কাৰণ মানুহ কেতিয়া অকলে অকলে কান্দে সেইটো দুখ পোৱা সকলেই ভালকৈ বুজি পায়। সকলোৰে ওচৰত লাহে লাহে অপ্ৰিয় হৈ গৈ আছোঁ। কাৰণটো কি ধৰিবই নোৱাৰোঁ। মই যাক ভাল পাওঁ সি বেলেগ কাৰোবাক ভাল পায়, কিন্তু সেই ভাল পোৱাৰ খেলটোৱেই দেখা, তাৰ সেই বেলেগেই তাক ভাল নাপায়। গোটেই জীৱন জুৰি এটাই দুখ থাকি যাব, যাক ইমান ভাল পাইছিলোঁ তাকেই মোৰ জীৱনৰ সংগী কৰিব নোৱাৰিলোঁ। সপোন তাকেই লৈ দেখা উচিত যি কেৱল সপোন নেদেখাব, সপোনবোৰ সঁচাকৈ বাস্তৱত ৰূপান্তৰিত কৰিব। দুখিত প্ৰিয়তমা, তোমাৰ ভবাৰ নিচিনা হ'ব নোৱাৰিলোঁ। বৰকৈ ইচ্ছা হয় সেই সময়টোলৈ উভতি যাবলৈ, যি সময়ত মই জীৱনৰ প্ৰথম জীৱনতকৈ বেছি কাৰোবাক ভাল পাইছিলোঁ, কিন্তু সি মোৰ ভাল পোৱাৰ মৰ্যাদা দিব নোৱাৰিলে।